হয় পৰম্পৰাগতভাৱে আচলতে ভাদৰ মাহত নামঘৰে ভদিয়া নাম লোৱা হয়। সাম্প্ৰতিক কৰোণা সৃষ্টিৰ সময়ত যদিও কিছু শিথিলতা ইতিমধ্যে অৱলম্বন কৰা হৈছে, তেনে প্ৰেক্ষাপটত নতুনকৈ ইতিমধ্যে চৰকাৰে যি তাৰ পিছত কিন্তু এতিয়া নামঘৰলৈ যেন কিছু আশা ৰেঙনি কঢ়িয়াই আনিছে আৰু সেয়ে দেখিবলৈ পোৱা গৈছে যে পবিত্ৰ ভাদৰ মাহত প্ৰতিটো নামঘৰে এইধৰণে ভদিয়া নাম লোৱা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত মই পৰিৱেশ দেখুৱাবৰ কাৰণে উপস্থিত হৈছোঁ লখিমপুৰ জিলাৰ এক ভিতৰুৱা অঞ্চল তেলাহী মাজগাঁৱৰ এই মাজগাঁৱৰ পবিত্ৰ হৰি মন্দিৰত মই এই মুহূৰ্তত উপস্থিত আছোঁ। আৰু ভিডিঅ' জাৰ্নেলিষ্ট ৰূপে দেখাব যে আজি ভাদ মাহৰ এই ভদিয়া কি নাম, ভদিয়া নামৰ যি পৰিৱেশ, নামেৰে যি মুখৰিত হৈ পৰিছে এই সমগ্ৰ পৰিৱেশ, সেই পৰিৱেশৰ মাজলৈ আমি এই মুহূৰ্তত প্ৰাগ নিউজসকলক লৈ যাবলৈ চেষ্টা কৰিছোঁ। আৰু এয়া হৈছে গাঁৱৰ যিসকল আইসকল বাপসকলে সকলো একত্ৰিত হৈ পবিত্ৰ এই হৰি মন্দিৰত ভাদিয়া নামৰ যি গুণানুকীৰ্তন, এই গুণানুকীৰ্তন এতিয়া দেখিবলৈ পোৱা গৈছে। আমি প্ৰাগ নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত পোনপটীয়াকৈ দেখুৱাইছোঁ সেই পৰিৱেশ ভদিয়া নামৰ।